কত পয়সা খুজিম দাইত কোনে লব দাইত কোনে লব আমি ইতিয়া আৰু কাৰ ওপৰত কথা বিশ্বাস না না ইতিয়া কোড আপোনাক মানে কোড আপোনাক হেৰি কৰ সেকশন কোড সেকশন সেকশন কার্বি আংলং লং সুদামে তোয়ার ক্রং ক্লিমাতে ফোরওয়ে তোয়ার কাছিলাম বম ন পেনাঙা নাদিম কে ফোরওয়ে তোয়ার কাছিলাম তাংলু বন সিদামে লাবাং সো তোয়ার কাছিলাম বম আলং লংলে গি দুন মাতে তোয়ার কে হাত বন পুত আলংলে নাম কাছি লংলে আরাত দুক পেকলাং লাসন সি পাতুমি ওয়ালং কমাজি তিতিলগুরিয়া লং তোয়ার ক্রং প্রি কাছিলাম বম আদিম আলং তোয়ার রং খাসি লংলে নাম কাছি লংলে পাথাক কাছেসং বন পাদো Not completed. We have till now. We pending. Oh, you ordered it. Don't play the vehicles there. Exactly. We'll not play over there. We'll not play. भैया वो मिडू पत्थर में कोई गाड़ी नहीं चलेगा. कोई काम नहीं करो. कारकोक भी भी. লংলে নাম কাছি লং দে চত খালি লং লবাং সো তোয়ার ক্রং পি কেসে মার বম লং থেং পি থেং প্রাং হেম রিট কানো হক দুন আর রাত তুমা ফান নন পু আন তাকা ফলাং নো আন নাম চেলং লে লং পসি হালা দা কাছি সং রাত তুম পেন থেরাং কে ফানাং থান পচি নি দুন If anything happens, if the payment is not met, will you give the payment? You be signed. Then only we are going to sign. Whatever payment is due will not touch that land or your structure. No, you see, you see. It's your. You know. But no, listen, I'm talking about Mirdu Puthar. What about Mirdu Puthar? Mirdu Puthar work is not completed till now. Work has completed. No, sir. Work has completed. Work has completed. Work is not completed. We have till now we pending. No, you ordered it. Don't ply the vehicles there. Exactly. We'll not play over there. We'll not play. भैया वो मिड्डू पत्थर में कोई गाड़ी नहीं चलेगा कोई काम नहीं करेगा कारकोक में भी हाँ कारकोक में भी नहीं करेगा जहाँ पे इससे भी मैंने कोई नहीं करेगा या दैट इज नॉट आई एम गिवन व्हाट अबाउट द ट्रेसपासेस दैट यू हैव डन टू माय लैंड पांच चोरों पूरा लैंड पैसा पूरा प्रॉब्लम है आप लोग काउंसिल जाके जीएम साहब जाके बात करो डिस्कशन करो बात इतना ही है वी विल वी विल वी विल वी विल जब तक ये नहीं मिलेगा हम लोग मेरा यही है एज पर टेक्निकल स्पेसिफिकेशन लिसन मी ब्रदर एज पर टेक्निकल स्पेसिफिकेशंस वी वुड नॉट ৱাল আছিলে বাউণ্ডৰী ৱাল আছিলে জিৰাটৰ পইচাটো কাকো দিয়াই নাই এতিয়া আমি ডিমাণ্ড কৰিছোঁ সেইকাৰণে আমাৰ ন্যায় প্ৰাপ্যখিনি দিয়াৰ পিছতহে কামটো কৰক নহ'লে আমি কামটো কমপ্লিট কৰি থৈ পেলাই কোম্পানীৰ মানুহ গুচি যায় তেনেহ'লে আমি ক'ত পইচা খুজিম দায়িত্ব কোনে ল'ব আচ্ছা 90% পইচাটো পাইছে 90% মাটি পইচাটো পালে ডিপাৰ্টমেণ্ট পইচা একেলগে পোৱা নাই মাটিৰ পইচাটো কিছুমানে পাইছে কিছুমানে পোৱা নাই ক'ব লাগিব কি হৈছে আপোনাৰ মাটি গৈছে অঁ মাটি গৈছে মোৰ ৱাল গৈছে গছ গছনি গৈছে মাটিৰ বাবদ কিমান টকা পালে মাটিৰ বাবদ মানে মোৰ ঘৰৰ ভিত্তি যোনটো গৈছে সেইটো মানে অলপ পালোঁ আৰু যোনটো পথাৰৰ মাটি সেইটো পোৱা নাই কিন্তু লাগে মোৰ মানে এনেই হেৰি আহিছে 831,000 আহিছে এইটো মানে এগ্ৰিমেণ্টে হৈ গ'ল লৈ গ'ল আজি দুমাহমান হ'ল কিন্তু আজিলৈ পোৱা নাই পইচা পোৱা নাই এতিয়া কাম মানে চলিছিল আমি বন্ধ কৰি দিলোঁ কাম তথাপিও মানে সিহঁতে মনে মনে কৰি আছে মানে মহিনে দুইমাৰি কোন জেগা এইটো মিডু পথাৰ মিডু পথাৰ মিডু পথাৰ এতিয়া কি ক'ব কাউঞ্চিলক কি ক'ব কাউঞ্চিলেতো মানে দিম দিম বুলি কয় মানে এনেকৈ কৈ থাকে মানে ঠকবাজি কৰি আছে আমাক এনেকৈ কৰি আছে মানে এনেকুৱা কিমান পৰিয়াল আছে মাটি গৈছে পইচা পোৱা নাই আছে আৰু বহুত আছে আছে বহুত আছে আছে আৰু ৱালৰ পইচা গছ গছনিৰ পইচা এক পইচা পোৱা নাই আমি এনেকুৱা হৈ আছে আমাৰ যিটো লেণ্ড অনাৰসকল আছে তেওঁলোকৰ মানে প্ৰাপ্য যিটো অধিকাৰ মাটিৰ বাবতে হওক জিৰাটৰ বাবতে হওক যিখিনি আমাক লাগতিয়াল চৰকাৰে দিব লাগে কাউন্সিলে দিব লাগে সেইখিনি আমাৰ পোৱা নাই নোপোৱাৰ কাৰণে আজি আমি একত্ৰিত হৈ পেলাই ধৰ্ণা দিবলৈ আমি বাধ্য হৈছোঁ এতিয়া আমি আজি অলপ আগত কৈ গৈছে এজনে আমি গৈছিলোঁ আমাৰ ছেকশ্যন ফ'ৰৰ যিটো জেনেৰেল মেনেজাৰক তেখেতক লগ কৰিলোঁ তেখেতে কৈছে জি এম এ দিয়া নাই জি এম এ কৈছে কাউন্সিলে দিয়া নাই গতিকে ত্ৰিকোণমিতি হৈ আছে গতিকে তেওঁলোকৰ পৰা আমি স্পষ্টভাৱে দাবী কৰিছোঁ ক'ত আমাৰ কেৰেণ্টটো লাগি আছে আমাৰ ৰাইজে ইমান হেঁপাহৰে
বাড়ি ঘর বনাইছিলে ওদিকে এইখিনি বাড়ি ঘর তো কইলে আপনার গোসনের কথা কইছে ওদিকে এইখিনি অধিকারখিনি আমি পাব লাগে আমার ডিমান্ড নোপে নো ওয়ার্ক বলে আমার সকলে কইছে ওদিকে সকলে দাবি আমার আমার পাব লাগে আমার টাকাখিনি যাতে কাউন্সিলে আমাক এৰি দিয়ে সকলে হেতু আশাবাদী করে আমি কাউন্সিলক খুঁধিব বিচাৰিছো কিমান সময়ৰ ভিতৰত আমাক এখিনি দিয়ে দিলে আমি আমাৰ ৰাইজে আমাৰ ফলপ্ৰসূ হ'ব বুলি আমি আশা প্ৰকাশ কৰিছোঁ কাউন্সিলৰ ওপৰত আমি উঠনি ইয়াত ছেকশ্যন ফ'ৰ যিমান বেনিফিচিয়াৰী পৰিছে সেই বেনিফিচিয়াৰী হৈ আমি উঠনি ইয়াত ছেকশ্যন ফ'ৰ কোম্পানী প্ৰজেক্ট মেনেজাৰৰ লগত লগ কৰিবলৈ গৈছোঁ তেতিয়া প্ৰজেক্ট মেনেজাৰে লাউড স্পীকাৰ হৈ জেনেৰেল মেনেজাৰৰ লগত কথা পাতিছে জেনেৰেল মেনেজাৰে এনেকুৱা কথা কৈছে যে কাউন্সিলে এতিয়ালৈকে ইষ্টিমেট এমাউণ্ট দিয়া নাই বুলি কৈছে কিন্তু এতিয়া ডিপাৰ্টমেণ্টে ভুলনে নাই কাউন্সিলে ভুলনে নাই জি এমে ভুল আমি এইটো কথা এতিয়া কাউন্সিলৰ পৰা জানিবলৈ বিচাৰিছে কাউন্সিলকেইটা কিয় এতিয়া ইয়াত বেনিফিচিয়াৰী পইচা ইষ্টিমেট এমাউণ্ট দিয়াটো কিয় ইমান দেৰি কৰি আছে এইটোৱে কথা আমি কাউন্সিলৰ পৰা জানিবলৈ বিচাৰিছোঁ জি এম অথনি প্ৰজেক্ট মেনেজাৰৰ লগত লাউড স্পীকাৰ পূৰা ৰাইজে আছে আমি পূৰা লাউড স্পীকাৰ হৈ কথা পাতিছে জি এম নিজে কৈছে এতিয়ালৈকে কাউন্সিল ফালৰ পৰা এতিয়ালৈকে ইষ্টিমেট এমাউণ্টটো ছাবমিট দিয়া হোৱা নাই বুলি কৈছে অঁ সেইকাৰণে এইটো কথাটো জি এমে ভুল নে নাই কাউন্সিলে ভুল এইটো কথা আমি কাউন্সিল ফালৰ পৰা এতিয়া জানিবলৈ বিচাৰিছোঁ কিমান মানুহ পোৱা নাই ইয়াত মাতি যে গৈছে মেডিপটা মানে ক'ব গ'লে মানে জিৰাত পইচাটো একটা পৰিয়ালো পোৱা নাই ইয়াত এইটো আপোনাৰ দেখিছে এইটো ইয়াত ফিচাৰিং আছে কিছুমান ৱাল আছে কিছুমান ইয়াত গছ গছনি পূৰা আছে আপোনাৰ এই হাৰঘাট তিনিআলি বুলি কয় আমাৰ এই হাৰঘাট তিনিআলিটো পূৰা বেনিফিচিয়াৰী বিল্ডিঙে গ'ল কিন্তু সেই কেইটা পৰিয়াল এতিয়ালৈকে এক টকা পইচাও পোৱা নাই এই দুখটো এতিয়া কাউন্সিলে আমাক একো দায়িত্ব গুৰুত্বই লয় নাই আমাক জেনেৰেল মেনেজাৰে একো ইয়াত আমাক দায়িত্ব কিবা গুৰুত্বই লোৱা নাই সেইকাৰণে উঠনি লাউড স্পীকাৰ লৈ প্ৰজেক্ট মেনেজাৰ আৰু জেনেৰেল কিবা জি এম জেনেৰেল মেনেজাৰে কথা পাতিছে লাউড স্পীকাৰ পূৰা ৰাইজে আমি শুনি আছোঁ যে কাউন্সিলে এতিয়াৰ পৰা এতিয়ালৈকে ইষ্টিমেট এমাউণ্টটো দিয়া নাই বুলি কৈছে কিন্তু এতিয়া আমি এইটো কথাই জানিবলৈ বিচাৰিছে কাউন্সিলে ভুল নে নাই জি এমে ভুল তাৰমানে কথাটো এনেকুৱা কথাটো এনেধৰণৰ ইয়াত অলপ কনস্পিৰেচি যেন লাগিছে আমাক ফুটবল খেলা ফুটবলৰ নিচিনাই খেলাই আছে আমাক কাউন্সিলে ক'ব কাউন্সিল অথৰিটি ক'ব কাউন্সিলত যদি গ'লে কাউন্সিলে ক'ব আমাক যে আমি গোটেইখিনি ইষ্টিমেশ্যনটো চাৰিটা ডিপাৰ্টমেণ্ট আছে আমি ইষ্টিমেশ্যনটো গোটেইখিনি পেপাৰটো আমি জেনেৰেল মেনেজাৰক আমি কিবা ছাবমিট কৰিলোঁ তেতিয়া আকৌ জেনেৰেল মেনেজাৰক যদি তাত যায় আমি আৰু এইমাত্ৰ আমি তাত গৈ কিবা কোম্পানীৰ অফিচৰ পৰা গৈ আহিছোঁ তাৰমানে জি এমে ক'লে তাৰমানে ৰাইজৰ আগত থ্ৰু ফোন তাৰমানে কাউন্সিল অথবা চাৰিটা ডিপাৰ্টমেণ্টে মোৰ হাতত তাৰমানে ইষ্টিমেটখন ছাবমিট কৰা নাই সেইকাৰণে মই ইম্প্ৰুভ দিব পৰা নাই তেতিয়া আমি কাৰ কথা শুনিম ৰাইজক আমাক ৰাইজৰ কাৰণেহে ফুটবল খেলাই আছে সেইকাৰণে ইয়াৰ কি কনস্পিৰেচি আছে নেকি সেইকাৰণে